ভৈৰৱী কাশ্যপ মই শংকৰদেৱ বিদ্যানিকেতনৰ চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী। মই এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটি শিৰোৰ নাম অসংখ্য গীত। কবি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা। আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম? সকলো আছিল সকলো আছে, নুবুজো নলওঁ গম। শংকৰে দিলে বিশুদ্ধ ধৰ্ম, নাচিতে বাহুল বল। সতী জয় মতিৰ সতীত্ব তেজেৰে অসমীয়াই প্ৰবল। বাজক দবা, বাজক শংখ, বাজক মৃদং ঢোল। অসম আকৌ উন্নতি পথত, জয় আই অসম বোল। তুমি যে কোনোবা দূৰ বিদেশৰ সত্তাটোৰ আলোকৰ মানুহ, আৰু মই যে এপাহ তল পৰা শেৱালি। মই যে এপাহ তল পৰা শেৱালি। মোৰ মন সাগৰত সিদিনা মই আহি পোৱা আৰু মই এৰি অহা অলেখ ঢৌৰ কপনি জাগিছিল। আমাৰ দেউতাই যে চিঠিত লিখিছিল, আই তই নতুন ঘৰখনত হাঁহি মাতি থাকিবি। এইবোৰ যেন মোৰ পুৰাণৰ সাধু যেন লাগিছিল। জেঠমহীয়া দেউতাই বছৰেকীয়া হৈ গ'ল। তোমাৰ বাবুল এতিয়া বৰটো হৈছে। তাৰ ওপৰ পাৰি এধানমান ডালিম গুটি যেন অকণি দাঁত গজিছে। সি মোক এৰিকে নিদিয়ে। কেতিয়াবা মোৰ ইমান খং উঠে। তুমি নাই নহয়, সেইকাৰণে নহয়। বাবুল এতিয়া বৰটো হৈছে, বুজিছা? ডাঙৰ হ'লে তাক স্কুলত নাম লগাই দিম। সেই স্কুলত থকা সময়খিনি মোৰ মনটো তেনে
উত্তম হৈ থাকিব। আৰু কি লিখিম? বিশেষ একো নাই। মোৰে শপত, তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবা দেই। মই ধূপ ধৰেদি পঠিয়াই বুঢ়ালুইনৰ বুকুৰ পৰা তোমাক ৰিঙিয়াই মাতিম। তুমি যিদিনা উলটি আহিবা মোক আগতীয়াকৈ জনাবা দেই। এইবাৰৰ প্ৰতিযোগী আয়ুষ্মান কৌশিক, তাৰ পাছতে সাজু হৈ থাকিব নয়নজ্যোতি শৰ্মা। লাল কাল মুখখনি চাই কোনে তেৱে মোৰ পূজনীয়া মৰমৰ আই, কান্দিছিলোঁ যেনে নৰিয়াত দুখ পাই, একেথৰে কোনে মোৰ মুখলৈ চাই, মৰো বুলি কান্দিছিল কাঢ়ি হুমুনিয়াই, তেৱে মোৰ পূজনীয়া মৰমৰ আই, হৈছিলোঁ থেয় যেনে অ'ত ধৰি, পৰিলেনো কোনে মোৰ কটালিকে লৰি, নিচুকাইছিল মোক নাম গুণ গাই, তেৱে মোৰ পূজনীয়া মৰমৰ আই। মোৰ প্ৰতি এনে যাৰ মৰম অসীম, সেইজনাক মই কেনেকৈ পাহৰিম। চেনে ভকতি মোৰ বাঢ়ক সদায়, তুজো চৰণা হীৰা মৰমনাই। ধন্যবাদ। তাৰ পাছতে সাজু হৈ থাকিব দেশাইকী ভূঞা। নমস্কাৰ, মোৰ নাম কৌশিক শিৱম ডেকা। মই এটা কবিতা আবৃত্তি কৰিব লৈছোঁ। কবিতাৰ শিৰোনাম নাগৰিকা সুধিলিকা পিলিকা পিলিকা লক্ষ্মী ছোৱালী, এটা কলা এটা কৌতুক নাটক উৎসৱতে এটাই গ'লে ফুট ফুট ফুট, ইটোৱে না ইকৰি গ'লে ফুট ফুট, দেখিবলৈ একে পোৱালি না কিবা কিবি গান গাই ফুট ফাট ফাট, মনে মনে কাম কৰে ফুট ফাট ফাট। এই গ'ল
গ'লো সত্যক লুকাই অসত্যক বুজাই নোৱাৰা ভুলাব কাকো তেনে কৰা যদি নিজৰ কাৰণে সাজিবা সূতাৰ সাকো লোকে যি কৰিলে তুমি ভাল পোৱা লোককো কৰিবা সেই কথা তুমি কাম নলগাবা খাব মনে যাবা দেই সৰু ডাঙৰৰ প্ৰভেদ বিচাৰি নকৰিবা কাকো সেই সকলো প্ৰভেদ পৃথিৱীতে ৰ'ব পৃথিৱীতে হ'ব ধন্যবাদ দেউৰ ঘৰ বাহিৰেও পুতলাতে হ'ল এদিন জ্বৰ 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 পানী লগা জ্বৰ হাঁচো ডক্তৰ বাহিৰেও ক'লে ডক্তৰ আনিবলৈ দাদালৰ দিলে দৌৰ টক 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 দুৱাৰত ডাক্তৰে কৰে টক টক পুতলাই ভয় নাই অপে ভয় নাই ডাক্তৰে ক'লে নাহেকৈ পুতলা বেজি এটা দিলে আই দৰৱ খালে গাখীৰ খালে জ্বৰ ভাল হ'ল হাঁহি পুতলাই খেলিবলৈ গ'ল গৰুৱে আগ খাই কৰ্ণফুলি কিয় গৰু নচৰা কিয় ৰান্ধনীয়ে দিয়ে ভাত নবনাই মইনো দিন কিয় ৰান্ধনী ভাত নবনা কিয় খৰি গুটিয়ে দিয়ে খৰি নিদিয়ে মইনো ফুলিম মইনো দিম কিয় খৰি গটীয়া ভাত সৰুকে কিয় নিদিয়া কিয় মইনো এৰিম কিয় জন্মভূমি বুলি মনে মনে এবাৰো জিকোৱা নাই কিয় আনৰ দেশৰ পৰা উলমি আহোঁতে ফুৰি চাকি ঘৰ নোৱা হয় জনা নাই হিয়া যায় চলে প্ৰেমেৰে আছেনে কোনো আছে যদি এনে কোনো আছিল চিনেখনত গাওক ভালকৈ তাৰ বাবে গায়কৰ উৎসাহ উঠলি নুঠে তাৰ গুণ গাবলৈ থাকক থাকিলে তাৰ নামৰ উপাধি জগতত ফটা নাই থাকক থাকিলে তাৰ বিভূতি বৈভৱ বাসনাই ভুকি পোৱাৰ মাত কিন্তু এনে স্বাৰ্থপৰ দূৰ নপলীয়া নেপায় খ্যাতি জনমত দুগুণ মৰণ ভুগি ধূলিৰ মানুহ মিলি যাব ধূলিৰ লগত বিশ্ব জগত পূজা সেই পূজা প্ৰধান উৎসৱত মই মোকেই উপহাৰ মোকেই কৰি বিশ্বজুৰি জনতাৰ জয় জয়কাৰ হওক জয় জয়কাৰ ধন্যবাদ ৰূপান্তৰিণী তোৰ মন পোহৰৰ মাত হেৰো বিশ্ববিজয়ীৰ উপকাৰ তোৰ Por circulé, como está sexo,
ভজা আছে তাৰো অনুচক আছে এই সবলগুণত আৰু একো নেলাগে ধন্যবাদ বিশ্ব নতুন দৃষ্টিৰে চাওঁ সৃষ্টি নানা ভাষা নানা আশা নানা জাতি বিশ্ব জনতাৰ এক অপূৰ্ব সেই সংগীতৰ প্ৰতিধ্বনি তোলোকৰ গানে সুৰে সান্য সমৃদ্ধিৰ মই আজি কবিতা এটা আবৃত্তি কৰিব ওলাইছোঁ কবিতাটোৰ নাম হয় তুলি চৰাই তুলি চৰাই নথবা নথবা মোক সজাত ধৰাই এৰি দিয়া আকাশলৈ উৰা মাৰি যাওঁ বননিত ফুৰি ফুৰি গছগুটি খাওঁ দীঘল ঘাঁহেৰে মই বাঁহ সাজিম তাতে মই কণ কণ পোৱালি তুলিম খিৰিকীৰ কাষত গৈ গীত গাই গাই সদায় থাকিম মই তোমাক শুনাই কবি নৱকান্ত বৰুৱা ধন্যবাদ লাৰু আছে আমাৰ নাৰিকলৰ